ভন্টি অ ভন্টি অ কোন মই আহিছো তোৰ ককাইটো আহিছো অ তই আহ বহ ভন্টি মই বৰ বেছি দেৰি নকৰো বুজিছ তোক এই খবৰ এটা দিবলৈ আহিম আৰু কি নিশ্চয় পইচা বিচাৰি আহিছ নহয় জানো ভন্টি তোৰ ওচৰত সেই মই টকা কেইটামান বিচাৰি আহিছিলো মানে মাৰ অৱস্থাটো একেবাৰে ভাল নহয় ভন্টি মাৰ অৱস্থা ভাল নহয় কি কৰিব লাগে নহয় ভন্টি সাঁচতীয়া টকা বুলি যিকেইটা আছিল সকলোবোৰ মাৰ লগতে শেষ হৈ গ'লো আৰু এতিয়া তাৰমানে তোৰ সেই সাঁচতীয়া পইচা কেইটা শেষ হ'ল আৰু এতিয়া মুঠেও শেষ কৰিবলৈ আহিছ সেইটো কথা নহয় ভন্টি তোৰ পইচা মই ল'ম তোৰ পইচা মই ঘূৰাইও দিম ভন্টি মাৰ অৱস্থাটো একেবাৰে ভাল নোপোৱাতে সেই বাহিৰৰ ডক্টৰৰ ওচৰলৈ নিব আৰু সেয়েহে তোৰ ওচৰত টকা কেইটামান বিচাৰি আহিছিলো ভন্টি আৰু তইতো জানই দেখোন বাহিৰলৈ দিয়া মানে কিমান টকা পইচা প্ৰয়োজন হয় আৰু সেইকাৰণেহে তোৰ ওচৰত মই হাত পাতিছিলো ভন্টি নাই মোক সেইবোৰ নোৱাৰি দেই তেনেকৈ নকবিচোন ভন্টি খেতি বাতি বুলি যিকেইটা আছিল সেয়াও সকলো বানে উটুৱাই নিলেও ভন্টি এতিয়া মই একেবাৰে জুৰুলা হৈ পৰিছো ভন্টি আৰু সেয়েহে তোৰ ওচৰত মই হাত জোৰ কৰিছো ভন্টি মোক অকণমান সহায় কৰচোন মুঠতে মোৰ এটাই কথা মই দিব নোৱাৰো বুলি কৈছো নোৱাৰো যাৰ যি হয় হৈ থাকক ভন্টি তই নিজৰ মাজনীক তেনেকৈ ক'ব পাৰিবি যাৰ যি হয় হৈ থাকক বাহ আৰু কেনেকৈ ক'ব লাগিছিল বাহ তই বহুত ডাঙৰ মানুহ হৈ গলি ভন্টি তই বহুত ধনী মানুহ হলি তই টকাৰ লালসা কৰি আজি তই সকলো পাহৰি গলিও ভন্টি যিজনী মায়ে তোক 10 মাহ 10 দিন গৰ্ভত তই জন্ম দিছিল যিজনী মায়ে দিন ৰাতি একাকাৰ কৰি তোক ডাঙৰ দীঘল কৰিছিল আৰু তই কান্দিলে যিজনী মা চকুৱেদি চকু পানী বৈ আহে তই ভোকত থাকিলে তই দুখত হৈ থাকিলে যিজনী মাৰ ভোক নালাগে তই তেনে এজনী মা যাৰ জীৱন হওক বুলি ক'ব পাৰিবি ভন্টি চা ভন্টি তই এটা সুন্দৰ ঘৰত থাকিব জানিলেই নহ'ব ঠিক মনবোৰো সুন্দৰ কৰিবিও ভন্টি তই এযোৰ চফা কাপোৰ পিন্ধিব জানিলেই নহ'ব সেই অন্তৰখনক চফা কৰি ৰাখিবিও ভন্টি হ'ব দে ভন্টি তোৰ সহায় আৰু মোক নালাগেও ভন্টি যদি পাৰ সময় পালে এপাক যাবি যিদিনাখন মাৰ মৃতদেহটো বগা কাপোৰে ঢাকি চুকত পেলাই থব সেইদিনাখন পাৰিলে এপাক যাবি নে ভন্টি ককাইদেউ
মুঠতে মোৰ এটাই কথা নোৱাৰো মানে মুঠতে মোৰ এটাই কথা মই দিব নোৱাৰো বুলি কৈছো নোৱাৰো অকমান গৈ দিবি বুলি কৈ পিনে যাম মুঠতে মোৰ এটাই মোৰ এটাই কথা মই দিব নোৱাৰো বুলি কৈছো নোৱাৰো ইমান মুঠতে মোৰ এটাই কথা মই দিব নোৱাৰো বুলি কৈছো বাছ নোৱাৰো কাৰ কি হয় হৈ থাকক কাৰ কি হয় হওক এনে কবি মুঠতে মোৰ এটাই কথা মই দিব নোৱাৰো বুলি কৈছো নোৱাৰো কাৰ কি হয় থাক কোৱা কেলা যাৰ যি হয় হৈ থাক মুঠতে মোৰ এটাই কথা মই দিব নোৱাৰো বুলি কৈছো নিদৌ ইমান মুঠতে মোৰ এটাই কথা মই দিব নোৱাৰো বুলি কৈছো নোৱাৰো যাৰ যি হয় হৈ থাকক মতলবে নাই ঘূৰি ফুৰিব দৰকাৰ নাই নহয় মুঠতে মোৰ এটাই কথা যাৰ যি হয় হৈ থাকক মই নোৱাৰো বুলি কৈছো নোৱাৰো মই দিব নোৱাৰো